কাইলৈ আইতা আহিব। কি? এনেকৈ হলে মোক ঘৰৰ পৰা উলিয়াই দিবলৈ আৰু বেছি দিন নাই। মইতো তালৈকে বাট চাই আছো। কি কৰিবা তেতিয়া? তোমাক লৈ বহুত দূৰলৈ গুচি যাম। কিয় হিয়া, বৰ্ণালি সাকসেস যেন পাইছো। দাল মে জৰুর কুছ কালা হে। বিন্দাস, আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 6:30 মিনিটত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।